সকলো ভালে আছে, ময়ো ভালে আছো। আজি বহুত দিনৰ পৰা মই একো ভিডিঅ' বনোৱা নাই, অলপ বিজি আছিলোঁ সেইকাৰণে বনোৱা নাই। কিন্তু আচলতে মই এতিয়াও বনোৱাৰ কথা কোনো কথা নাছিলে, কিন্তু আজি যিহেতু আপোনাৰ ফাকুৱা হৈ গ'ল আৰু আজি আমি বহুত এনজয় কৰিলোঁ, অলপ অলপ ক্লিপ আছে সেইখিনিকে মই মানে এডিট কৰি পেলাই আপোনালোকৰ আগতো দেখুৱাব বিচাৰিছোঁ, আশা কৰিছোঁ ভাল পাব বুলি। আৰু আচলতে ক্লিপটো যোৱাকালিৰ পৰা আছে, যোৱাকালি মানে আমাৰ ইয়াতে হোলিকা দাহ বুলি আমাৰ কলনীতে পাতে, ময়ো ফাৰ্ষ্ট টাইমেই পাইছোঁ, যদিও মই দুবছৰ হ'ল মুম্বাইত থকা, তথাপিও মই এইটো মানে ফাৰ্ষ্ট পাইছোঁ, কাৰণ দুবছৰ কৰোণাত গৈছিলে যে, চ' মই এইখিনি আজি দেখা পাইছোঁ, ভালো লাগিলে। তেওঁলোকৰ কালচাৰটো অলপ বেলেগ হয়, চ' ভাবিলোঁ আপোনালোককো অকণমান দেখাওঁ বুলি। বৰ বেছিকৈ নায়েই, তথাপিও জাষ্ট মই অলপ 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 অলপকৈ দেখুৱাই যাওঁ, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি। আশা কৰোঁ চাই আপোনালোকে চবেই ভাল পাব। কালি ইয়াৰে ভাবি এগৰাকীয়ে তেওঁলোকৰ এটা ট্ৰেডিশ্যনেল বস্তু বনাইছিলে, পুৰণ পুলি বুলি কয়, পুৰণ পুৰি বুলি কয় আচলতে, ৰুটিৰ ভিতৰত আপোনাৰ ঢেৰ কিবা কিবি মিঠা বস্তু ভৰাই দিয়ে আৰু লগত কিবা মিঠা এটা খাবলৈ দিয়ে, মানে মিঠা এনেকুৱা খীৰ টাইপৰ নাইবা কিবা এটা, সেইটোৰো অকণমান যে স্লিপ এটা ৰাখিছোঁ আৰু সেইটো আচলতে মই ব্লগ বনাম বুলি ভাবিছিলোঁ, কিন্তু আজি তললৈ যাওঁতে মানে ইমানেই পানী বা ইমানেই ফাগুৰ হেৰিত মানে মই ভিডিঅ'ত কৰিবলৈ হেৰিও নাপালোঁ আৰু মোবাইলটো নিবলৈও নহ'লে, সেইকাৰণে মই লোকৰ পৰা যিবিলাক ভিডিঅ' পাইছোঁ আৰু যোৱাকালি দুই এটা ভিডিঅ' আছিলে সেইকেইটাকে ইনক্লুড কৰিছোঁ, চাব আপোনালোকে, মই কথাটো কৈ ললোঁ মানে কথাটো। ইয়াতে ফাকুৱা বহুত ডাঙৰকৈ পাতে আৰু মানে ইয়াতে আজি কিবা হোলিকা দাহো আছে, মই যদি যাওঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ওচৰৰ ভাবিয়ে হেৰি দিছে, তলৰ মানে পুৰণ পুলি বুলি কয় নে কিবা, মই ভালকৈ নাজানো, নামটো পাহৰি গৈছোঁ, এখেতক সুধি পেলাই আকৌবাৰ কৈ দিম। এয়া দিছে খাবলৈ, ফাৰ্ষ্ট টাইম হয় এইটো, মই তাকে চাইছোঁ আৰু বহুত দিনৰ মূৰত যিহেতু ব্লগ বনাম বুলি ভাবিছোঁ সেইকাৰণে আপোনালোককো দেখাই দিছোঁ। এয়া হোলিকা দাহৰ প্ৰস্তুতি চলাইছে, আমাৰ যেনেকৈ মেজিটোৰ নিচিনা হয়, ইয়াতে খৰিখিনি জাপি দিয়ে আৰু ভিতৰত হয়তো খেৰ চেৰ এনেকৈ কৰি দিছে। আৰু প্ৰথমতে কি কৰে, পূজা কৰে মানে কি, নাৰিকল দিয়ে নাইবা যোনে যি দিব বিচাৰে, কোনোবাই প্ৰসাদ হিচাপে যেনেকৈ এতিয়া মই যে কৈছিলোঁ পুৰণ পুলি সেয়াও দিয়ে নাইবা খীৰ টাইপৰ এনেকুৱা যিকোনো বস্তু দিয়ে। আৰু জ্বলোৱাৰ পিছত সকলোখিনি মাইকী মানুহে মানে মই দেখিছোঁ সকলোখিনি লেডিয়ে মানে ইয়াতে কি কৰে, পানী দি এনেকৈ মানে ঘূৰে। মই ঘূৰা নাই, কিন্তু মই মানে এইটো বস্তু দেখাই নাই, চ' সেইটো কাৰণে মই একো নাজানো। আৰু মই কালি এনেকৈ এতিয়া নাৰিয়েল দিছিলোঁ, ইয়াত দেখিছেনে চবেই ঘূৰিছে কেনেকৈ কৰি, এইটো বস্তু মই ভাবিলোঁ প্ৰথমতেই কৰে চাগে, চ' মই প্ৰথমতেই কৰিলোঁ জ্বলোৱাৰ আগতেই। আৰু এতিয়া এনেকৈ চবেই ঘূৰিছে, মই বস্তুৰ মিউট এইটো বাবে কৰিছোঁ, পূৰা হোলিৰ গান লগাই আছে আৰু গানটো থাকিলেতো কপিৰাইট লাগিব, সকলোৱে জানেই, সেইকাৰণে মই এনেকৈ কৰি লৈছোঁ। আৰু মানে কি, ফাৰ্ষ্ট দেখাৰ কাৰণে বহুত ভাল লাগে, আৰু এটা বস্তুৱে ভাল লাগে কি, বহুতখিনি নতুন নতুন কালচাৰৰ কথা জানিব পৰা যায়। ইয়াতে আমাৰ ইয়াতে চব সকলো কাম মানে কোম্পানীৰ ফালৰ পৰাই কৰি দিয়া হয়, এইটো কোনে মানে চবেই ইয়াতে যোন মানুহ থাকে কৰিছে। আৰু আচলতে যেনেকৈ আমি মেজিত কওঁ ন, এনেকৈ জুয়ে সকলোখিনি বস্তু, বেয়া বস্তু থাকে যদি কিবা জ্বলাই দিয়া যায় নাইবা মানে অপায় অমংগলখিনিতে দূৰ হয়, ঠিক এনেকৈ ইয়াতে হোলিকা দাহ কৰি এইটো বস্তু কৰে। আমাৰ অসমতো বহুতখিনি বিভিন্ন ধৰণৰ আছে কৰে, যেনেকৈ মানে বেলেগ ধৰণৰ বেলেগ হিচাপত কৰে। আচলতে মই ব্লগ বনাম বুলি ভবা নাছিলোঁ, যদিও মানে এনেকুৱা কোনো প্ৰিপেৰেশ্যন নাছিলে কাৰণে মই একো কোৱা নাই, মই জাষ্ট এনেই ভিডিঅ'টো লৈছিলোঁ, সকলোখিনি লেডি আৰু সকলো ফটো উঠাত ব্যস্ত। আৰু ওচৰৰ ভাবিয়ে ক'লে যে ভিডিঅ' লিলি না, তো ইচিলিয়ে মই ভিডিঅ'টো লৈছিলোঁ, সেইটো কাৰণে ভালেই হ'ল আচলতে আপোনালোককো মই ক্লিপটো দেখাব পাৰিলোঁ। এয়া মানে এতিয়া মই ভালকৈ কোনখিনি বুলি ক'লে মই চিনি নাপামেই, বহুতখিনি মানুহ আছে নহয়, ময়ো মানে ইমান তললৈ নাযাওঁ, মই বৰ বেছিকৈ মানে নাযাওঁৱেই, মই খালি ওচৰৰ তাইৰ লগতে বহুত বেছিকৈ ক্লজ হয়। এইটো হৈছে আজি ৰাতিপুৱাৰ অৱস্থা, চাওকচোন জাষ্ট তললৈ নামি গৈছিলোঁ, লগে লগে পূৰা একদম গাত পানী ঢালি দিলে আৰু আপোনাৰ পূৰা হোলি মানে যি ফাকু হয় সেয়া লগাইছে,
এটো কলি আসলে মানে মূল লগরজনীর পর লো সেইটো কারণে এনেক করে আছে যেহেতু মানে ফোন নিয়া নাছিল আপনার কইসিলে সে কারণে বড় বেশিকে ভিডিও করব পড়া নাই যে সেখানে দেখালো আর লগতে ফটোখিনি ইনক্লুড করে দিছো। সব মানে লেডিজ যান আছে কোম্পানির মানে কলোনির যানখিন লেডিজ আছে সবে খেলিছে আর বহুতো চিনাকিটো নাছিলে তথাপিও মানে হোলি তেনে একো নাই আর হোলি বলে সবে বহুত এনজয় করেছে তার ভিডিওসখিনিও দিছো আর আজি যেহেতু খাওয়াটা আমার ক্যান্টিনতে হল খাওয়াটা জাস্ট ফটো একপিও মানে দিছো ঠিক আছে। এয়াই আসলে হোলি সেলিব্রেশন আমার ইয়াতে আর আশা করছো ভিডিওটা লাইক করে মানে ভাল পাইছে বলে যদি আপনাদের ভাল পায় ভিডিওটা লাইক করব কমেন্ট করব আর মূল চ্যানেলটা সাবস্ক্রাইব করে দিব। আসলে এইখানে বহু বিজি হয়ে আসো সেইটার কারণে মানে দিব পড়া নাই ভিডিওসবিল আর মানে সাধারণত যেটা বাইরে ওলাই যাও নাইবা কিনা অকেশন থাকে তেতিয়াহে দিয়া হয়। জানুয়ারির পিছত মই এবার আজি ফার্স্ট ভিডিওটা দিছো জানুয়ারি 22 তারিখে মোট বার্থডে লাস্ট ভিডিওটা দিয়া হয়। এতিয়া এইকেইদিন বহুত এও কাম বহুত বেশি হেট্রিক চলি আছে কারণে কতো ওলাই যাওয়া নাই ওলাই গেলে মানে নিশ্চয় ভিডিও আকো দিম তথাপিও আপনাদের সহায় সহযোগ আগবাই যাব। আজিলে বাই বাই হ্যাপি হোলি সকলকে।